টেস্টি কিচেনলৈ স্বাগত জনাই আজি এটা নতুন ৰেচিপি লৈ আহিছো। সেইটো হৈছে বিস্কুটৰ দ্বাৰা কেনেকৈ পেৰা প্ৰস্তুত কৰিব পাৰি। এয়া চাওকচোন বন্ধু বান্ধৱীসকল, আজি আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছো। সেইটো হৈছে বিভিন্ন ঘৰত থকা বিভিন্ন ভগা বিস্কুটৰে সৈতে কেনেকৈ সুন্দৰ পেৰা বনাব পাৰি। আজি ইয়াৰ বিস্কুটৰ ভিতৰত আছে মেৰিগোল্ড আছে, দিগদে আছে, কাজু বেক আছে, যিকোনো বিস্কুটৰ টুকুৰাই ইয়াত ল'ব পাৰি। তেতিয়াহ'লে আহক এতিয়া ভিডিঅ'টোৰ মাজলৈ আগুৱাই যাওঁ। এয়া বিস্কুট, তাৰপিছতে এয়া গৰু গাখীৰ, এয়া পাউডাৰ গাখীৰ, এয়া আধা কাপ চেনি ৰিফাইণ্ড, এয়া ঘি, এয়া অকণমান ইলাচি পাউডাৰ। এতিয়া আহক তেতিয়াহ'লে ভিডিঅ'টোৰ মাজলৈ আগুৱাই যাওঁ। এতিয়া এই বিস্কুটখিনি মিক্সিৰ বাতিতে ভৰাই দিম, এতিয়া পেষ্ট কৰিম। এতিয়া এটা পেন ল'লোঁ, কেৰাহী গেছটো জ্বলাই দিলোঁ। গেছটো জ্বলাই দিলোঁ দি ইয়াতে দুই চামুচ তেল দিলোঁ। যিসকলে ঘি নাখায় সকলে তেল দি ৰিফাইন দিব পাৰে, আৰু মই নাইবা ঘি কেৱল ঘি দিও দিব পাৰে। মই দুই চামুচ ৰিফাইন আৰু দুই চামুচ ঘি দিলোঁ, দি পেলাই লৰাই দিলোঁ। যিটো ল' ফ্লেমত ৰাখিছোঁ বৰ্তমান, পেৰা দিলে যিহেতু গাখীৰলৈ মনত পৰে গতিকে এয়া ইয়াতে অলপমান গাখীৰ এড কৰি দিলোঁ। অকণমান গাঁথৰ লগতে অকণমান লৰাই দিলোঁ। এই ইয়াতে চেনিখিনি দিলোঁ, আধা কাপ চেনি টেষ্ট কৰি থৈছিলোঁ। চেনিখিনি দিলোঁ, গোটাও দিব পাৰে। মই মিক্সিত পিচি থৈছিলোঁ, সেইকাৰণে ৰুকি দিলোঁ। জিয়া ইলাচি গুড়িখিনি দিলোঁ, জিয়া পাউডাৰ গাখীৰখিনি দিলোঁ, গৰু গাখীৰ দিছোঁ, পাউডাৰ দিছোঁ, ইলাচি গুটি দিছোঁ, চেনি দিছোঁ, ঘি দিছোঁ, ৰিফাইন দিছোঁ। এইখিনি বস্তু ইয়াত এড কৰিছোঁ। মই কৰি পেলাই অকণমান ডাঠ নোহোৱালৈকে অকণমান লৰাই দিলোঁ। এবাৰ এই বিস্কুটৰ গুড়িখিনি যিখিনি স্প্ৰেচ কৰি থৈছিলোঁ ঢালি দিলোঁ। দি পেলাই এতিয়া ল' ফ্লেমত লৰাই থাকিম। ল' ফ্লেমত লৰাই আছোঁ, চাওকচোন কি সুন্দৰ কালাৰ এটা আহি গৈছে। ইতিমধ্যে কি সুন্দৰ কালাৰ এটা আহি গৈছে, পেৰাৰ দৰে কালাৰ আহি গৈছে। এতিয়া কম জুইত ল' ফ্লেমত লৰাই থাকিম। লৰাই আছোঁ, ইয়াত দেখিছে কি সুন্দৰ হৈছে। লৰাই আছোঁ,
দুটো ভাল হয় মানে পেৰাটো সুন্দৰ পেৰা হয় লৰাই চকু হেৰি ভালো লৰাই নমাই দিম আৰু হৈছে এডো প্ৰস্তুত হৈ গ'ল এটা গেষ্টো দেখিছে নহয় এইটো কি সুন্দৰকৈ প্ৰস্তুত হৈ গৈছে এতিয়া এইটো কাঢ়ি দিম গেষ্টো অফ কৰি দিলোঁ সহজতে খুব কম খরচতে খুব সহজতে খুব সুন্দর পেড়া তৈরি হয়ে যায় সময়ও বেশি নালাগে আর যেহেতু আমার টেমাত বিস্কুট থাকি গেলে যেটা ভকা ছিগাবর থাকি যায় তেতিয়া চাহৰ লগতেও ভাল নালাগে নহয় জানো খাবলেও মন নাযায় অলপ দিন রাখি পেলে কি করা যায় লাহেকে পেলাই দিয়া যায় গতিকে পেলাই দিব নালাগে এনেকে সুন্দরকৈ বিভিন্ন ধরনের মিঠাই প্রস্তুত করতে পারে বিস্কুটরা দেখিছে কি সুন্দর প্রস্তুত হয়েছে ধুনিয়া এটা ভালকে সানি ল গরমে গরমে হাতত গরম লাগিলে অকন ঘি অকন সানি ললে করবলে ভাল হয় আর এটা আপনার নিজের জোখ মতে বনাই গেলে হল আর পেড়া আকৃতিরে আকৃতি মন পছন্দর মতে বেলেগও করব পারে আপনাদের মূল টেস্টি কিচেন সাবস্ক্রাইব করবলে নাপাহরিব যখন নতুনকে আছে তারপরে চ্যানেলটি লাইক করব কমেন্টস করব শেয়ার করব আর বেল আইকনটি টিপি থব আপনাদের মরম চেনেহর কারণে আমি কষ্ট করলো আপনাদের এটা কমেন্টসে আমাক বহুত প্রেরণা দিয়ে গতি সেইটো করব এটা দেখিছে নয় দেখিছে কি সুন্দর পেড়া প্রস্তুত হয়ে গেছে কি সুন্দর আকৃতিটো অকমান সলনিও করব পারে মন ভাবি বোলে আকৃতিটো অকন বেলেগকৈ দিওঁ দিব পাৰে নিজৰ মতে দিব পাৰে ডাঙৰ সৰুটো নিজৰ মতেই কৰিব পাৰে সোৱাদো নিজৰ মতেই কম বেছিকৈ দিব পাৰে একো নাই দেখিছে কি সুন্দৰ হেৰি হৈ গৈছে